কৃষ্ণ দত্ত মোৰ ঘৰত পাঠশালা কাৰ্যক্ৰম মোৰ ইউটিউব চেনেল আপোনালোকে চাবস্ক্রাইব কৰি ল'ব তাৰপিছত লিংক শ্বেয়াৰ কৰাৰ লগতে ভিডিঅ'বিলাক লাইক কৰিব আজি এই ভিডিঅ'টো মই জননাৰায়ণক আমাৰ ঘৰত জননাৰায়ণক এক শৰাই ছবি আগবঢ়োৱা আকৌ তাৰ কাৰণে ভিডিঅ'টো বনাইছোঁ আপোনালোকে ভিডিঅ'টো লাইক কৰি দিয়ে পানী খদা যেন হৈছে তো ইয়াৰ এইখিনি আছিল জননাৰায়ণক শৰাই বহুৱা ছবিখনে তো ইয়াক আমাৰ নতুনকৈ বৰিং কৰা হ'ব তাৰ কাৰণে এইখিনি কৰা হৈছে নমস্কাৰ।